হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে স্বাগতম জনালোঁ মই কুন্তলাই মোৰ অন্য এটা ভিডিঅ'লৈ। ফ্ৰেণ্ডছ, আপোনালোকে দেখি আছে অনন্যা কাশ্যপ, তেখেতে শ্বেয়াৰ কৰা পোষ্টত আমি দেখিবলৈ পাইছোঁ অভিনেত্ৰীগৰাকী গৈছে মেলালৈ। তাৰে অকণমান দৃশ্য আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকে দেখি আছে অভিনেত্রী গীতাবলী রাজকুমারী দেখি থকা পোস্টটো শেয়ার কৰি তেখেতে লিখিছে যে শ্যুটিং টাইম, অর্থাৎ দেখি থকা ফটোকেইখন তেখেতসকলে শ্যুটিং করা সময়ত শ্যুট করা ফটো, লগতে শেয়ার কৰিছে এটা ভিডিও। আপোনালোকে দেখি আছে কণ্ঠশিল্পী ৰাকেশ ৰিয়ান, তেখেতে নতুনকৈ শ্বেয়াৰ কৰিছে দেখি থকা ফটোশ্বুট ছ'চিয়েল মিডিয়া হেণ্ডেলছত। এইবাৰ আগবঢ়াইছোঁ অভিনেত্ৰী সুৰভি দাসৰ নতুন আপডেট। I love a girl who can slay one day and look homeless the next. Balance baby. আপোনালোকে দেখি আছে অভিনেত্রী দেৱলীনা ভট্টাচাৰ্য, তেওঁ নতুনকৈ কৰা ৰীল তেওঁ ছ'চিয়েল মিডিয়া হেণ্ডেলছত শ্বেয়াৰ কৰিছে। অভিনেত্রী প্রিয়াম পল্লবীয়ে নতুনকৈ কৰিছে এটা ৰীল আৰু তেওঁ ছ'চিয়েল মিডিয়া হেণ্ডেলছত শ্বেয়াৰ কৰিছে, আৰু সেইটো মই আপোনালোকলৈ আগবঢ়ালোঁ।